অকল ঘৰটো বনাই আপোনালোকে ব্ৰইলাৰ মুৰ্গী ভৰাম বুলি ভাবিছে তেনেকৈ নহ'ব মানে তাৰ পিছতো বহুত এখিনি খৰচ আছে যিখিনি খৰচৰ বিষয়ে মানুহে নকয় বা আপোনালোকে গম পাব লাগিব যে কাৰণ কি হয় এটা পইচা আপুনি ভাবিলে ঘৰটো বনাই দিলে মই ব্ৰইলাৰ মুৰ্গী এটা সোমোৱাই দিম তো হৈ যাব কিন্তু নহয় তাৰ পিছতো বহুতখিনি খৰচা আছে আজি সেইখিনি খৰচা যেহেতু মই ব্ৰইলাৰ ভৰাবলৈ লৈছোঁ তাৰ কাৰণে এৰেঞ্জমেণ্ট মোৰ অলৰেডি হৈ গৈছে ঘৰটো মোৰ আগতে আছিলে চ' এতিয়া মোৰ কিমান টকা দৰকাৰ হ'ল সেই বিষয়ে আপোনালোকে এই ভিডিঅ'টোত আপোনালোকে গম পাব গোটেই এৰেঞ্জমেণ্ট ৰেডি হৈ গৈছে লাইটৰ পৰা ফলিয়া টুহৰ পৰা ক'ত কিমান টকা কষ্টিং পৰিছে কিমান দিন লাগিছে গোটেইখিনি আপোনালোকে এই ভিডিঅ'তে গম পাব তো ভিডিঅ'টো এবাৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব কাৰণ কোনোবাই যদি বিচাৰে ব্ৰইলাৰ ভৰাবলৈ এই ভিডিঅ'টো চাই তেওঁ ডেফিনেটলি উপকৃত হ'ব তেওঁ মানে একচুৱেল ফেক্টটো গম পাব একচুৱেল ৰিজাল্টটো গম পাব প্ৰথম মই এতিয়া কওঁ কোনখিনি বস্তুত কিমান খৰচা হ'ল ইয়াতে ধৰি লওক ড্ৰিংকাৰ ফিডাৰখিনিত মিনিমাম আপোনাৰ 19,000 টকামান খৰচ হৈছে মোৰ মানে 19,000 বেছি হৈছে 19,300 400 টকা হৈছে ইয়াতে মানে কি হ'ল 45টা ড্ৰিংকাৰ 45টা ফিডাৰ 8 লিটাৰৰ বা 8 কেজিৰ আৰু 3 লিটাৰৰ আছে 30টা চ' সেইখিনি আনোতে আপোনাৰ এটা পইচা লাগিব যিটো পইচা মানে আপোনাৰ 19,000 পৰা 20,000 বেলেগ বেলেগ জেগাত ভেৰি কৰে আৰু মই যিজন ল'ৰাৰ পৰা আহিলোঁ তেওঁ অলপমান কমেই দাম দেখিলোঁ হ'লচেলত বাকী গোটেইখিনি সুধিলোঁ চ' আৰু ব্ৰেণ্ডটো লৈছোঁ দেখিছে পলি প্লাষ্টিক তো এইটো ভাল বোলে এইটো কোমল চফ্ট মই চাইছোঁ চফ্ট বাকীকেইটাতকৈ মই আগত বেলেগ ইউজ কৰি আছোঁ যদিও এইটো অলপ চফ্ট পাইছোঁ মানে চফ্টটো কি হয় আপোনাৰ এইটো ব্ৰেক নহয় মানে ভাঙি নাযায় বস্তুখিনি মানে কি হয় আপোনাৰ এই বস্তুটো চফ্ট এনেকৈ ধৰি লওক চফ্ট দেখিছে এনেকৈ কৰিলে চফ্ট সোনকালে সোমাই গৈছে চফ্ট বাকীবিলাকৰ অলপ হাৰ্ড থাকে তো হাৰ্ডটো অলপ সোনকালে ভাগি যায় এই বুলি কয় তো সেইকাৰণে মই চফ্টটোৱে আনিলোঁ চবেই যিটো কয় আৰু তো ইয়াত মানে আপোনাৰ মিনিমাম এটা 19,000 পৰা 20,000 টকা এটা ইয়াত লাগি যাব ড্ৰিংকাৰ আৰু ফিডাৰখিনি যোগাৰ কৰোঁতে তো তাৰপিছত চূণ মৰাটো আছেই চূণৰ খৰচটো এটা এক্সট্ৰা খৰচ আহিলে বা সেইখিনিতো কৰিব লাগিবই প্লাছ আপুনি যি এই ফলিয়াটো এবেগত এতিয়া 130 টকা মানে 120 টকা হয় ডেলিভাৰী কিন্তু 10 টকা মই কি হ'ল বেগটো কিনিব লগা হৈছে এই বেগটো যে আপোনাৰ এই বেগটো মই কিনিব লগা হৈছে চ' সেইটো কাৰণে এইটো এক্সট্ৰা খৰচা আহি গৈছে ফলিয়াটো মানে আপোনালোকে গম পাইছে কোনটো এই তুঁহগুৰি ফলা এইটো যে এইটো ফলিয়াটো দেখিছে ফলিয়াটো চ' এইটোতো আপোনাৰ পাৰ বেগ মানে 130 টকা খৰচ চ' 130 টকা মানে আপোনাৰ মই আনিছোঁ 50 বেগ তো 6,500 টকা ইয়াত খৰচ হৈছে প্লাছ এইটো বনাওঁতে বহুত কম টকাতে বনাইছোঁ মানে কি হ'ল ঘৰৰ মাৰ যিখিনি চাদৰ আছিলে মাৰ যিখিনি শাৰী আছিলে চাদৰ বুলি কৈছোঁ চৰি শাৰীখিনি এনেকৈ কাটি পিনি ঘেৰা কৰি বনাইছোঁ দেখিছে আৰু ৱায়াৰিঙৰ নামত দেউতাই জানে কিমান খৰচ হ'ল ৱায়াৰিঙৰ কথা মই দেউতাক সোধাই নাই কিমান খৰচ হ'ল দাদা ৱায়াৰিঙত কিমান গ'ল আমাৰ ৱায়াৰিংখিনি ন এইফালে আছে দেউতাক চাগে মই বহুত দিন উলিওৱাই নাই তো দেউতা ৱায়াৰিংখিনি কিমান গ'ল আপুনি ৱায়াৰিঙত 6,000 মান টকা গ'ল 6,000 ৱায়াৰিং মানে আমাৰ 6,000 ৱায়াৰিঙত গ'ল ফলিয়াটোখিনি 6,500 গ'ল আৰু ডিংকা ফিটাখিনি 19,500 আৰু চূণখিনি কিমান পৰিছিলে চূণ কিমান হ'ল আমাৰ 50 কেজি এমে গুড়ি চূণ আনিলোঁ মই 15 টকা কেজিকৈ ইউটিউবত বিচাৰি পেলাই তো 50 কেজিত আপোনাৰ 750 টকা আৰু গছত আনিলোঁ 15 কেজি মানে ৱায়াৰিঙত সেই 6,000 ৱায়াৰিঙত 6,000 মান টকা গ'ল গোটেই মিলাই দিয়া তাৰপিছত চূণত গ'ল 1,000 ৰুপিজ এপ্ৰক্সিমেট বাকীখিনি আৰু বাকী ফিক্সখিনি আৰু এইটো চেনিটাইজ কৰাখিনি খৰচা নকৰোঁ আৰু এইখিনিতো কনচেণ্ট লাগিবই এতিয়া আকৌ পোৱালি আহিব যেতিয়া ৰাতিপুৱাই চেনিটাইজ এবাৰ কৰাই দিয়া হ'ল আৰু এটা কৰিব লগা হ'ল নহয় আমি ট্ৰিপালটো মাৰিব লগা হ'ল ট্ৰিপালটো কিমান পৰিলে ট্ৰিপালখিনিত 2,500 মান ট্ৰিপাল পৰিলে ন আৰু যিহেতু আৰু ল'ৰাকেইটা মোৰ আছিলে যেতিয়া ইহঁতিয়ে কাম কৰিছে চ' সেইখিনি কষ্ট আছে সেইখিনি এক্সট্ৰা কষ্ট সেইখিনি ধৰি লওক আমি যদি চাওঁ 5 দিনমান কনষ্টেণ্ট এইটো কামতে লাগিছে তাহাঁতি 2টা ল'ৰা 3টা ল'ৰা তো সেইটো হিচাপত আপুনি পাৰ্ট টাইম আৰু মানে ইয়াতো কৰিছে প্লাছ ইফালেও কাম কৰিছে গোটেইখিনি কৰিছে তেনে যদি আপুনি কনষ্টেণ্টলি চাই 5 দিনমান 2টা হাজিৰা লাগিব মানে এইখিনি ৰেডি কৰিবলৈ তো সেইটো হিচাপত এটা খৰচা হৈ গ'ল সেইটো আপোনাৰ খৰচা কিমান হ'ব 5 দিন 10টা হাজিৰা মানে 10টা হাজিৰাত আপোনাৰ কিমান হয় চবতে বেলেগ তাৰপিছত এই ইয়াৰে কি হয় হেৰিখিনি আপুনি এই যিখিনি বস্তাখিনি এই বস্তাখিনি কিন্তু ঘূৰাই দিলে 10 টকাকৈ ঘূৰাই পাম মানে তেওঁলোকে বাইবেক কৰে মানে এইখিনি নেক্সট টাইম যেতিয়া আনিম আকৌ 10 টকাকৈ ঘূৰাই পাম আকৌ প্লাছ ইয়াৰ পৰা বস্তা যিখিনি ওলাব সেই বস্তাখিনি ঘূৰাই পাম এই বস্তাখিনি ভালকৈ ক'ব লাগিব এই বস্তাখিনি বিকিলে 10 টকাই পাম দেই আৰু সেইখিনি আমি ঘূৰাই দিব লাগিব অলৰেডিটো দি থোৱা আছে আৰু এইখিনি আমাৰ বান্ধিলে সৰুৱে মানে কি হ'ল তাৰ জোখত বান্ধিলে সি খুন্দা নাখায় মই কিন্তু খুন্দা খাওঁ দেখিছেনে ইয়াৰ সিহঁতৰ জোখত বান্ধিছে সিহঁতি এটাও খুন্দা নাখায় মই পুৰা খুন্দা খাওঁ এতিয়া গোটেইকেইটাতে তই বেছি খাওঁ ন
ই নিজৰ জোখত বান্ধিলে আৰু আপোনালোকক মই কিয় এইটো ভিডিঅ' আকাৰে বনাই দেখালো যে মানে ৰুমটো বনাই হ'লেই যে আপুনি ব্ৰইলাৰ ভৰাব পাৰিব এইটো নহয় তাৰ পিছতো আপোনাৰ মিনিমাম 40,000 টকা এটা লাগিব যি এইখিনি এৰেঞ্জ কৰিবলৈ মাটি চাটি ভৰালেতো আৰু বেছিয়ে লাগিব সেইখিনি নকওঁ গোটেইখিনি ছেটআপ হোৱাৰ পিছত আমাৰ যিহেতু ছেটআপ আছিলে মোৰে মানে এইখিনি আকৌ কণ্টিনিউ কৰোঁতে 40,000 টকা এটা লাগিছে গোটেই ইয়াৰ নেট লগোৱাৰ পৰা গোটেই আপোনাৰ গোটেই এৰেঞ্জমেণ্ট কৰালৈকে মানে 40,000 মান টকা এটা এক্সট্ৰা আনাদাৰ 40,000 টকা ব্ৰইলাৰ ভৰাবলৈ চ' ৰুমটো খৰচটো বাদ দি মানুহে অকল কি হয় হিচাপ কৰি থাকে ঘৰটো বনাম ডাইৰেক্ট ব্ৰইলাৰ ভৰাম কিন্তু ঘৰটো বনোৱাৰ পিছতো আপুনি ড্ৰিংকাৰ ফিডাৰ ফলিয়াটো এই গোটেইখিনি কিনোতে মানে আপোনাৰ 40,000 মান টকা লাগিব প্লাছ আৰু নিজৰ কষ্ট আছে নিজৰ যিখিনি এৰেঞ্জমেণ্ট সেইখিনিতো আছেই তো আপুনি ধৰি লওক যে আপুনি যদি ঘৰটো বনাইছে 1 লাখ টকাত বা 50,000 যিমানেই পৰে ঘৰটোত কষ্টিং আৰু মোৰ এইটোত কিমান পৰিছিলে মই ক'ব পাৰিম আপোনালোকৰ ঠাই ভেদে বেলেগ বেলেগ হ'ব কিমান পৰে তাৰ আনাদাৰ আপোনাৰ ওচৰত মানে 40,000 পৰা 50,000 টকা এটা লাগিব তো নেক্সট কৰিবলৈ চ' ভিডিঅ'টো আপোনালোকে যদি চাই ভাল পালে ডেফিনেটলি বন্ধুবৰ্গৰ শ্বেয়াৰ কৰিব নাপাহৰিব কাৰণ শ্বেয়াৰ কৰি থ'ব কিয় তেওঁলোকে যদি কোনোবাই ব্ৰইলাৰ কাম কৰিম বুলি আহিছে ব্ৰইলাৰ পুহিম বুলি আহিছে কোম্পানী ব্ৰইলাৰ ভৰাম বুলি ভাবিছে এই এৰেঞ্জমেণ্টত কিমান টকা লাগিব তেওঁলোকে এই ভিডিঅ'ত একচুৱেল গম পাব মই একদম একচুৱেল ফেক্ট কৈছোঁ কিমান টকা দৰকাৰ হৈছে মই একদম ডিটেইলছটোহে দিছোঁ যিটো একদম বেলেগ একো মেনিপুলেটেড ডিটেইলছ নহয় এক্সেক্টলি ডিটেইলছ আৰু এই চেনেলত সেইবিলাক বস্তুৱে পাব তো চেনেলটো আপোনালোকে ডেফিনেটলি এবাৰ ছাবস্ক্ৰাইব কৰি ল'বলৈ নাপাহৰিব চেনেলটো আৰু এটা কমেণ্ট কৰি যাবলৈ নাপাহৰিব চেনেলটো যিহেতু নতুন চেনেল আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব সেয়াই আৰু মোৰ কাৰণে হ'ব আপোনালোকৰ এটা গিফ্ট আৰু চ' থেংক ইউ বাই বাই